অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্রাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ, আসামগুৰুলৈ স্বাগতম জনাইছোঁ। অংগনবাড়ী কেন্দ্ৰত পদ খালী হৈছে, তো ইয়াতে নাইন পাছ, মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব আৰু ইয়াতে বয়সৰ সময়সীমা 18-45 বছৰলৈ পাৰিব। অন্তিম তাৰিখৰ আগতে এপ্লাই কৰক। তো ক'ৰ পৰা আহিছে, কেনেকৈ কৰিব আবেদন সবিশেষ ভিডিঅ'টোত গম পাব। চাওক, এইটো আহিছে অসম চৰকাৰৰ, তো এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট। তো ইয়াতে কি লিখা আছে চাওক, অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ অধীনস্থ ৰূপহী শিশু উন্নয়ন প্ৰকল্পত খালী হৈ থকা অংগনবাড়ী কৰ্মী সহায়িকা পদত কৰ্মী আৰু সহায়িকা হিচাপে স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক মহিলা প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচৰা হৈছে। তো ইয়াতে নিম্নলিখিত চৰ্তাৱলী সাপেক্ষে স্বেচ্ছামূলক সেৱা আগবঢ়াবলৈ ইচ্ছুক প্ৰাৰ্থীসকলে এই কাৰ্যালয়ৰ দ্বাৰা নিৰ্ধাৰিত প্ৰপত্ৰৰ যোগেদি যাৱতীয় তথ্য আৰু নথি পত্ৰসহ আবেদন কৰিব পাৰিব। আবেদন পত্ৰৰ লগত দুখন পাছপোৰ্ট আকাৰৰ ৰঙীন ফটো গাঁঠি দিব লাগিব আৰু তলত উল্লেখিত তালিকাসমূহ দিয়া হৈছে। চাওক ক'ত ক'ত পোষ্টসমূহ ওলাইছে। তো ইয়াতে চাওক কেন্দ্ৰসমূহৰ নাম দিয়া আছে, গাঁও পঞ্চায়তৰ নাম দিছে আৰু পদৰ নাম দিছে। যেনে দক্ষিণ গটংগা, তো এইটো ৰঙাগড়া গাঁও পঞ্চায়তত ওলাইছে, সহায়িকা পদ ওলাইছে। আৰু ইয়াৰ পিছত আছে মিছা প্ৰাথমিক আমলখি গাঁও পঞ্চায়তত খালী সহায়িকা পোষ্ট। ইয়াৰ পিছত ডিজু বস্তি আমলখি সহায় গাঁও পঞ্চায়তত সহায়িকা পোষ্ট খালী। ইয়াৰ পিছত গৰুমৰা উপ স্বাস্থ্য কেন্দ্ৰ মোৱামাৰী উপ মোৱামাৰী গাঁও পঞ্চায়তত সহায়িকা পোষ্ট খালী। ইয়াৰ পিছতে আছে কুহুমতলী এল পি স্কুল, কুহুমতলী গাঁও পঞ্চায়তত সহায়িকা পোষ্ট খালী হৈছে। ঠিক তেনেকৈ ইয়াতে গোটেইসমূহ দিয়া হৈছে পোষ্টৰ নামকেইটা, এইখিনি চাই ল'ব। আৰু ইয়াতে কৰ্মী পদো খালী হৈছে। চাওক ইয়াতে লিখা আছে গটঙা বেংগলী এল পি স্কুলত ৰঙাগড়া গাঁও পঞ্চায়তত কৰ্মী পদ খালী হৈছে। ঠিক তেনেকৈ ৰঙাগড়া প্ৰাথমিক ৰঙাগড়া গাঁও পঞ্চায়তত কৰ্মী পদ, চামগুৰি গাঁও পঞ্চায়তত কৰ্মী পদ, ঠিক তেনেকৈ তেতেলীয়া গাঁও সূতাৰ গাঁও পঞ্চায়তত কৰ্মী পদ, নাম পানীগাঁও সূতাৰ গাঁও পঞ্চায়তত কৰ্মী পদ আৰু পানীগাঁও সংঘ সূতাৰ গাঁও পঞ্চায়তত কৰ্মী পোষ্ট খালী হৈছে। টোটেল 37টা পোষ্ট খালী হৈছে আৰু ইয়াৰে কৰ্মী পদ 6টা খালী হৈছে আৰু সহায়িকা পোষ্ট 30টা খালী হৈছে। আৰু ইয়াৰ পিছতে আছে চাওক ইয়াতে কিছু নিয়মাৱলী দিয়া হৈছে। যোগ্যতাৰ চৰ্তাৱলী, তো ইয়াতে চাওক 1 নম্বৰতে দিছে প্ৰাৰ্থীসকল নিৰ্ধাৰিত এলেকাৰ স্থানীয় প্ৰাৰ্থী হ'ব লাগিব। প্ৰাৰ্থীসকল নিৰ্দিষ্ট অংগনবাড়ী কেন্দ্ৰৰ জনসংখ্যাৰ পঞ্জীয়ন বহীত নাম পঞ্জীয়ন থকা হ'ব লাগিব। কেন্দ্ৰ এলেকাৰ বাহিৰৰ প্ৰাৰ্থী হ'লে আবেদন লগে লগে নাকচ কৰা হ'ব, অৰ্থাৎ স্থায়ী বাসিন্দা কৰা হ'ব লাগিব যিখন কেন্দ্ৰৰ কাৰণে এপ্লাই কৰে। তো সেইখন কেন্দ্ৰৰ স্থায়ী বাসিন্দা কৰা হ'লেহে এপ্লাই কৰিব পাৰিব। 2 নম্বৰ পইণ্টটো আছে আবেদনকাৰীৰ বয়স 18-44 বছৰৰ ভিতৰত হ'ব লাগিব। 3 নম্বৰ আছে আবেদনকাৰী অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীৰ পদৰ বাবে আবেদনকাৰীৰ শিক্ষাগত অৰ্হতা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ অৰ্থাৎ হায়াৰ ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব। লগতে নম্বৰৰ তালিকা মাৰ্কশ্বীট গাঁঠি দিব লাগিব। আৰু সেই এলেকাত যদি উক্ত যোগ্যতা সম্পন্ন প্ৰাৰ্থী নাথাকে তেতিয়াহ'লে অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বৰ্ডৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ মেট্ৰিক পাছ বা হাই মাদ্ৰাছা পাছ কৰা প্ৰাৰ্থীৰ আবেদন গ্ৰাহ্য কৰা হ'ব। আৰু ইয়াৰ পিছতে চাওক যদি হাই ছেকেণ্ডেৰী প্ৰাৰ্থী নাথাকে তেতিয়াহ'লে মেট্ৰিক পাছ কৰা প্ৰাৰ্থী লোৱা হ'ব। ঠিক তেনেকৈ 4 নম্বৰতে আছে অংগনবাড়ী সহায়িকা পদৰ প্ৰাৰ্থীৰ শিক্ষাগত অৰ্হতা অসম চৰকাৰৰ অনুমোদিত বৰ্ডৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা অৰ্থাৎ মেট্ৰিক পাছ বা হাই মাদ্ৰাছা পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। লগতে নম্বৰৰ তালিকা মাৰ্কশ্বীট গাঁঠি দিব লাগিব। যদি সেই এলেকাত উক্ত যোগ্যতাসম্পন্ন প্ৰাৰ্থী নাথাকে তেতিয়াহ'লে 9ম শ্ৰেণী উত্তীৰ্ণ প্ৰাৰ্থীৰ আবেদন গ্ৰাহ্য কৰা হ'ব। যদি মেট্ৰিক পাছ নাথাকে সহায়িকা পোষ্টৰ কাৰণে তেতিয়াহ'লে 9ম 9 পাছ কৰা প্ৰাৰ্থী লোৱা হ'ব। বিদ্যালয়ৰ প্ৰধান শিক্ষকে দিয়া 9ম শ্ৰেণীৰ উত্তীৰ্ণ প্ৰাৰ্থীৰ শিক্ষাগত প্ৰমাণ পত্ৰত বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ চহী থাকিব লাগিব।
ঠিক তেনেকৈ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ পৰা যদি আপোনালোকে প্ৰমাণপত্ৰ পাইছে তেতিয়াহ'লে গ্ৰহণ কৰা নহয়। লগতে নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষাত উত্তীৰ্ণ হোৱা নম্বৰৰ তালিকা সেই বিদ্যালয়ৰ প্ৰধান শিক্ষক বা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষৰ পৰা স্বাক্ষৰিত থকা হ'ব লাগিব। পাঁচ নম্বৰতে আছে আবেদনকাৰীৰ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ গাঁওবুঢ়া ৱাৰ্ড মেম্বাৰ গাঁও পঞ্চায়তৰ সভাপতিৰ দ্বাৰা স্বাক্ষৰিত হ'ব লাগিব আৰু এই সকলো স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ উক্ত পঞ্চায়তৰ মুখ্য সেৱিকাৰ দ্বাৰা সত্যতা নিৰূপণ কৰা হ'ব লাগিব। ইয়াৰ পিছত আছে ছয় নম্বৰতে বাছনি প্ৰক্ৰিয়া উচ্চতৰ মাধ্যমিক পৰীক্ষাত বা শিক্ষান্ত পৰীক্ষা বা হাইস্কুল শিক্ষান্ত পৰীক্ষা হাই মাদ্ৰাছা তো ইয়াৰে নম্বৰ বা শতাংশৰ ওপৰত প্ৰযোজ্য হ'ব। অৰ্থাৎ ছিলেকশ্যন প্ৰক্ৰিয়াটো আপোনালোকৰ যিটো মাৰ্কছ পাইছে বা পাৰ্চেণ্টেজ পাইছে সেইমতে ছিলেকশ্যন প্ৰক্ৰিয়াটো লোৱা হ'ব। ইয়াৰ পিছত সাত নম্বৰটো হৈছে বিশেষভাৱে সক্ষম লোকৰ বাবে 3% অৰ্থাৎ 3% পদ সংৰক্ষিত থাকিব। ইয়াৰ পিছত আছে অংগনবাড়ী কেন্দ্ৰ স্থাপন হোৱা কেন্দ্ৰ এলেকাৰ গাঁৱৰ বিবাহিত মহিলাকে বিবেচিত কৰা হ'ব। তো কিন্তু বিধৱা বা বিবাহ বিচ্ছেদ হোৱা মহিলাক এই ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়া হ'ব। এই ক্ষেত্ৰত প্ৰমাণপত্ৰ গাঁঠি দিব লাগিব আৰু 40% বেছি লোক থকা গাঁৱৰ অনুসূচিত জাতি জনজাতি বা চাহ জনজাতি থকা লোকেহে আবেদন পত্ৰ দাখিল কৰিব পাৰিব। ইয়াৰ পিছতে আছে আবেদন পত্ৰৰ লগত দিয়া প্ৰত্যেকখন প্ৰত্যায়িত কপি স্বস্বাক্ষৰিত হ'ব লাগিব অৰ্থাৎ ডকুমেণ্টছসমূহ স্বস্বাক্ষৰিত নিজে ছিগনেচাৰ কৰি বা ছেল্ফ ছিগনেচাৰ বুলি জানো যে সেইটো কৰি দিব লাগিব। ইয়াৰ পিছত কাৰ্যালয়ৰ পৰা বিতৰণ কৰা আবেদন পত্ৰহে গ্ৰাহ্য কৰা হ'ব আৰু সাক্ষাৎকাৰৰ সময়ত সকলো প্ৰমাণপত্ৰ মূল অৰিজিনেল প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব। তো যিদিনাখন ইণ্টাৰভিউ হয় সেইদিনাখন আপোনালোকে গোটেই ডকুমেণ্টছসমূহ লৈ যাব লাগিব অৰিজিনেল লৈ যাব লাগিব আৰু সাক্ষাৎকাৰৰ দিন সময় স্থান ইত্যাদি সেই এলেকাৰ মুখ্য সেৱিকা বা স্থানীয় গাঁওবুঢ়াৰ জৰিয়তেহে জনোৱা হ'ব। তো আবেদন পত্ৰ দাখিল কৰা বিবেচিত প্ৰাৰ্থীসকলক ব্যক্তিগতভাৱে কোনো চিঠি আদিৰে জনোৱা নহ'ব। বাছনি হোৱা প্ৰাৰ্থীসকলৰ কাম কৰা বয়স 60 বছৰ সম্পূৰ্ণ হ'লে চাকৰিৰ পৰা কাৰ্যকাল শেষ হ'ব। ইয়াৰ পিছত আছে আবেদন পত্ৰ পুৱা 11 বজাৰ পৰা 3 বজাৰ ভিতৰত কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব লাগিব। পুনৰ আবেদন পত্ৰ জমা দিয়াৰ শেষ তাৰিখ 30 জুন 2022 অৰ্থাৎ লাষ্ট ডেট 30 জুন 2022 পৰ্যন্ত। আবেদনকাৰীয়ে দাখিল কৰা আবেদন পত্ৰ অসম্পূৰ্ণ হ'লে অথবা আবেদনকাৰীৰ উল্লেখিত প্ৰয়োজনীয় চৰ্তাৱলী পূৰণ নকৰা আবেদন পত্ৰসমূহ নাকচ কৰা হ'ব। ঠিক তেনেকৈ চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি কেৱল মৌখিক সাক্ষাৎকাৰৰ ভিত্তিতহে নিৰ্বাচন কৰা হ'ব বা ইণ্টাৰভিউ লৈহে ছিলেকশ্যনটো কৰা হ'ব। আৰু সেৱা আগবঢ়াবলৈ বিবেচিত হোৱা কৰ্মী সহায়িকাসকলে নিৰ্ধাৰিত সময়ৰ ভিতৰত কাৰ্যালয়ত যোগদান কৰিব লাগিব। কোনো ভুল তথ্য বা ভুল নথি দাখিল কৰি যদি কোনো প্ৰাৰ্থী বিবেচিত হয় সেইটো পিছত প্ৰমাণিত হ'লে সেই প্ৰাৰ্থীসকলক বৰ্খাস্ত কৰা হ'ব আৰু মৌখিক সাক্ষাৎকাৰৰ তাৰিখ কাৰ্যালয়ৰ জাননী ফলকত মাৰি দিয়া হ'ব আৰু প্ৰাৰ্থীসকলক সাক্ষাৎকাৰলৈ অহা যোৱাৰ বাবদ কোনো ধৰণৰ ভ্ৰমণ বানচ দিয়া নহ'ব। ইয়াৰ পিছত আছে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ বুলি স্বীকৃতিপ্ৰাপ্ত চৰকাৰী চিকিৎসকৰ পৰা আবেদনৰ লগত প্ৰমাণপত্ৰ গাঁঠি দিব লাগিব। বিদ্যালয় বা মহাবিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীক উক্ত পদৰ বাবে বিবেচনা কৰা নহ'ব আৰু গুৰুতৰ ৰোগত আক্ৰান্ত তথা অপৰাধজনিত কোনো মকৰ্দমাত জড়িত প্ৰাৰ্থীৰ আবেদনসমূহ নাকচ কৰা হ'ব। আৰু ইয়াতে অংগনবাড়ী কৰ্মীসকলক মাহে 4,500 টকা বা দৰমহা হিচাপে আৰু সহায়িকাসকলক মাহে 2,250 টকাকৈ পাৰিতোষিক দিয়া হ'ব। আৰু এইটোৱে আছিলে গোটেই এডভাৰটাইজমেণ্টটো আৰু আবেদন কৰিবলৈ আপোনালোকৰ সময়সীমা 30 জুনলৈ দিয়া হৈছে। 30 জুনৰ আগত পোৱাকৈ আপোনালোকে এপ্লিকেশ্যনৰ লগতে ডকুমেণ্টছসমূহ জমা দিব লাগিব। তো এপ্লিকেশ্যন লাগিলে আপোনালোকে ইয়াতে মই এপ্লিকেশ্যনখন ইয়াতে ডেছক্ৰিপশ্যনত পাই যাব তাৰ পৰা ডাউনলোড কৰি প্ৰিণ্টত উলিয়াও ল'ব পাৰিব নাইবা তাত অফিচত গৈও ল'ব পাৰে। আৰু এইটো আহিছিলে চাওক শিশু উন্নয়ন প্ৰকল্প বিষয়া ৰূপহী সংহত শিশু উন্নয়ন প্ৰকল্প
ৰূপহী নগাঁও অসমৰ ফালৰ পৰা। তো ইয়াতে এইকেইটা খালী হোৱা পোষ্ট ওলাইছিল অংগনবাড়ী কেন্দ্ৰত। তো এপ্লাই কৰিবলৈ মই ডিছক্ৰিপশ্যনত লিংকসমূহ দি দিম। সবিশেষ এডভাৰ্টাইজসমূহ চোৱাৰ বাবে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। তো এইটোৱে আছিলে জনাবলগীয়া কথা। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।